Iya, masih ada. Kon hau nodi, orang selalu pernah boye hise. Aku, ekdom dati kakori ada zaga, Handipur zengre, Nidok konsero. Ya, teman kita hise, dia itu pahaya nodi. Iman speedor mana, zitia borukun dia, pahar borukun dia. Iman speedor mana, panik ini gusia he. Dhol do aha karena mana, aku mati itu mana, ya dek kita banyak balia mati itu he karena, zitia dhol do aha, ahilnya mana direct mana, tak kekuri loh, bener. Amar zitu itu area itu mana, cukup basic mana agak kore, aku agak kore karena zitu balia mati. To, etara di teras jadi borukun dia, banyak basic area mana. বহুত ব্যাপক গড়াখনিয়া হয় আৰু তাৰ কাৰণে ইতিমধ্যে কেবাটাও পৰিয়াল গুচি যাব লগা হৈছে ঘৰ এৰি ৰাতিটোৰ ভিতৰতে তেওঁলোক ঘৰ বাৰী এৰি গুচি যাব লগা হৈছে আৰু কেবাটাও কেবা ঘৰ মানুহ ইয়াতে গড়াখনিয়া হয় মানে তেওঁলোকৰ অলৰেডি মানে বাৰীৰ ভিতৰত মানে তেওঁলোক গুচি গৈছে মানে নদীখন মানে গুচি গৈছে বাৰীৰ ভিতৰত মানে আৰু আৰু এদিন হয়তো বৰষুণ দিলে তেওঁলোক ঘৰ মাটি উচন হ'ব মানে এনেকুৱা হৈছে তো এইটো এটা বহুত ডাঙৰ ঘটনা হৈ গৈছে ডাঙৰ এটা বিপদৰ আগজাননী যিহেতু অলরেডি কেবাঘৰ মানুহ গ'ল আৰু হয়তো কিমান মানুহৰ হয়তো গোটেই গাঁওখনো এইটো চাইডে মানে নদীখনে সবৰে ক্ষতি সাধন কৰিব পাৰে তো তাৰ কাৰণে আমি কিবা এটা ব্যৱস্থা যদি ল'ব পৰা যায় তাৰ কাৰণে আমি আবেদন কৰিব বিচাৰো পাকেটৰ মানে পইচা খৰচ কৰি আমি এইটো চেনেল কাটি দিছিলোঁ কিন্তু চেনেল কাটি দিয়াৰ পিছত আমি আমাৰ মহোদয়ক আমি এছ ডি চি মহোদয়ক আমি জনাইছিলোঁ এই বিষয়ে যে এনেকুৱা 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 অৱস্থা এইটো এনেকুৱা এনেকুৱা কথা তেখেতে আহিছিলোঁ চালেই ই এন ডি মানে ফ্লাড প্ৰটেকশ্যনৰ মানুহ লৈ আনিছিল মানে ইন ডি ইঞ্জিনিয়াৰ আহিছিল এক্সিকিউটিভ ইঞ্জিনিয়াৰ নিজে আহিছে আহি তেওঁলোকে চালে চাই মেলি ক'লে যে এইটো আমি খা খৰালি মহিয়া এটা প্ৰজেক্ট কৰিম তো এই ক্ষেত্ৰত আমি কোনো খা খবৰ এতিয়া একো নাই তাৰপিছত বাৰিষাটো আহিলে কি কৰিম বুলি কৈ আমি ভাবি কি গ'লোঁ আপোনাৰ তেনেকৈ ভলুকা বা কাটি নিজেই আমি 25-30 হাজাৰ টকা খৰচ কৰি আমি ভলুকা বা বান মাৰিছিলোঁ যদিও প্ৰথমটো বানতেই ভলুকা বা উটুৱাই লৈ গুচি গ'ল আৰু এইবছৰ ই এন ডি মানুহে নিজে ইয়াত মানে নদী গোড়াত ৰাখি মই প্ৰয়োজনলৈ মই ইয়াত এৰি দিব পাৰোঁ মই তেওঁলোকৰ ফটো মাৰি মই ষ্টেটাছ দি মই হেৰি কৰিছোঁ প্ৰয়োজনলৈ সেইবিলাকো মোৰ হাতত তথ্য আছে দ্বিতীয়তে আমি ইয়োগো জনাইছিলোঁ পঞ্চায়তৰ স্বয়ং পঞ্চায়তৰ মানে প্ৰেচিডেণ্টে নিজে আহি কৈছিলে যে ইয়াত আমি এটা প্ৰজেক্ট দিম এটা মানে বেম্বো মানে এটা হেৰিয়ত মানে যিটো বান মানে বাঁহ পুতি কিনে এটা বান মাৰি মেলি তেওঁলোকে কথা দিছিলে পিছত এইবিলাক সব ফুটুকাৰ ফেন হৈ গ'ল ডি চি ছাৰকো জনাইছোঁ আমি এছ ডি চি মহোদয়কো জনাইছোঁ হ্যাঁ আপুনি গাঁওবুঢ়া বা পঞ্চায়তৰ প্ৰেচিডেণ্টো ক'ব লগা নাই আমি প্ৰত্যেকজন মানুহকে জনাইছোঁ কিন্তু তেনেকুৱা কোনো এতিয়ালৈকে আমি হেৰি দেখা নাই নিশ্চয় এইটোতো হৈ আছে এতিয়া এঘৰ মানুহ এটা ৰত্নেশ্বৰ বসুমতাৰী বুলি কয় সেইজন মানুহটো আজি 2-3 দিন নহয় আজি প্ৰায় ইয়াৰ আগতো ঢোলতে তেওঁলোকে ইয়াৰ পৰা আই ৱাই ঘৰ আছিলে আই ৱাই ঘৰ আপোনাৰ টিং চিং উঠাই লৈ ইয়াৰ পৰা জীয়েকৰ ঘৰত আজি প্ৰায় 10-15 দিনমান ধৰি জীয়েকৰ ঘৰত ভাৰ পতি আছে আৰু কি এনেকুৱা হৈছে সেই মানুহজনে থাকিবলৈ আৰু দ্বিতীয়টা ঘৰ বনাবলৈ তেওঁলোকৰ হাতত কোনো তেনেকুৱা ভূমি নাই